Yeah, yeah. Mal vor. তো হ্যালো গাইজ, ওয়েলকাম জানাইছো মোর এক্টিভ ফর ফিটনেস চ্যানেলটোলৈ। তো আপোনালোকে আজি দেখা পাইছে আমি যাব ওলাইছোঁ একুলেণ্ডত। একুলেণ্ডত আমি আজি প্ৰায় 8-9 জনমান ল'ৰা আমি আজি গৈছোঁ একুলেণ্ডত। তো বতৰটো ইমান এটা ভাল নহয়, তথাপিও যাব ওলাইছোঁ। সেইটোকে আৰু আপোনালোকে চাই থাকক ভিডিঅ'টো। তো গোটেইখিনি দেখা হ'ব, পাঁচটালৈকে চাওক ভিডিঅ'টো। ভিডিও করেন তো হাত দুখান মেলি দিবি। তো আগত এজন আছে, তাকো লৈ লওক। এইটো কোন হয় কৈ আছো বাৰু, আগত ভিডিঅ'টো চাই থাকো আপোনালোকে। তো ইয়াতে ৰখি আছে দদৰাত, দদৰাৰ চকত আকৌ লৈ লওক। তো ইয়াকো লগত লৈ আমি এতিয়া আহি আহি পালোঁ গুৱাহাটী পামে, আৰু বেছি দিন নাই শৰাইঘাট দলং পাম। তো শৰাইঘাটৰ পৰা বেছি দূৰ নহয়, আমি লগ পাইছোঁ চাই যাওঁ। বিৰস্থলো ইয়াৰ পৰাতো বেছি দিন নহয় আৰু, ইয়াৰ পৰা আৰু প্ৰায় 7 কিলোমিটাৰমান হ'ব আৰু। 7 কিলোমিটাৰ যাব লাগিব জালুকবাৰীৰ পৰা। তো সেইখিনিয়ে আৰু। এই ৰাতিপুৱাৰ টাইমত অলপ জাম হয় আৰু, যি নহওক দুখন দলং হ'লেও সেইটো চাইডেও দলং আছে আৰু চাব পাৰে। সেইটো চাইডেও দলং আছে, তেওঁলোকে আৰু জামটো আৰু হ'বই, এইটো কম্পালচৰি ৰাতিপুৱা টাইমত অলপ। তো এনেকৈ জাম ভাঙি ভাঙি আহি আমি 30 পাৰো আহিলোঁ। বতৰটো চাব পাৰে, বতৰটো একদমেই ছাট দিয়া নাই আৰু। বতৰটো ক'ব গ'লে আৰু পুৰা একদম বৰষুণ মাৰো মাৰো অৱস্থা আৰু। মোবাইল ফিচি যায় পানী পানী মাঝে দেখ
টিকিট লাগবে নাকি? টিকিট না গিয়া পাশত ঘুরে দিব লাস্ট কি করবি রিচালি তোর তালা চাবি আনাতে ইমান টাইম লাগেছে। মোবাইল ছুঁয়ে যাবি তো? ওই জেলে মোবাইল ছুঁয়ে যাবি নাকি? আরো বরখুন মারি আছে Thank you.
খাজুর খাজুর বলবো দাদা
ও বঢ়িয়া লাগে কেন ভাল ভাল মোবাইল ওসি মাসু মোবাইলটি ভর মোবাইল বা মোবাইল